এইটো নাউনৰ ছেকেণ্ড পাৰ্ট ইয়াত আমি কণ্টিনিউ কৰিছোঁ নাউন পাৰ্ট 1ৰ পৰা যোনসকলে আমাৰ নাউনৰ ইন্ট্ৰডাক্টৰী পাৰ্টটো চোৱা নাই তেওঁলোকক অনুৰোধ জনাম যাতে আপোনালোকে আমাৰ চেনেলত গৈ আগৰ ভিডিঅ'টো চাই যাতে আপোনালোকৰ এই ভিডিঅ'ত ফ'ল' আপ কৰিবলৈ সুবিধা হ'ব আহক আৰম্ভ কৰোঁ নাউনৰ কিছুমান এডিশ্যনেল ডিটেইলছ দিছ ইজ নাউন পাৰ্ট 2 নাউন্সৰ কিছুমান এক্সেপশ্যনেল ৰুলছ আমি দেখা পাওঁ যেনে monies is the plural form of money which means amounts of money অৰ্থাৎ money আমি জানো পইচা তাৰে plural form monies হয় MONIES আৰু ই বুজায় amounts of money অৰ্থাৎ মানিটো কাউণ্টেবল প্ৰথম ক্ষেত্ৰত নহয় মানি নিজে এটা প্লুৰেল কিন্তু মানিটো যদি আমি IES লগাই প্লুৰেল কৰোঁ তেতিয়াহ'লে বেলেগ বেলেগ এমাউণ্টৰ মানিৰ কালেকশ্যন বুজাব অৰ্থাৎ এটা এমাউণ্ট ডলাৰত আছে এটা এমাউণ্ট ৰুপিজত বা 10 ৰুপিজৰ এটা কালেকশ্যনৰ এটা এমাউণ্ট 100 ৰুপিজৰ কালেকশ্যনৰ এটা এমাউণ্ট তো এনেকৈ বেলেগ বেলেগ কিছুমান এমাউণ্ট কালেকশ্যন যদি থৈ দিয়া থাকে তেওঁলোকৰ সেই কালেকশ্যনটোক আমি মানিজ বুলি ক'ম কিন্তু এটা বাণ্ডল যদি আছে এটা কাৰেঞ্চিৰ ফৰ এক্সাম্পল 10 ৰুপিজৰ বা 100 ৰুপিজৰ এটা যদি বাণ্ডল তেতিয়াহ'লে আমি সেইটোক মানিজ বুলি নকওঁ ইটছ জাষ্ট মানি আশা কৰোঁ আপোনালোকে বুজি পাইছে চ' এক্সাম্পল চেণ্টেঞ্চ হ'ল মানিজ হেভ বিন কালেক্টেড এণ্ড হেণ্ডেড টু দ্য ছ'চাইটি তো ইয়াৰ অৰ্থ এইটো বুজাইছে যে 10 ৰুপিজৰ এটা কালেকশ্যন 100 ৰুপিজৰ এটা কালেকশ্যন 1000 ৰুপিজৰ এটা কালেকশ্যন এনেকৈ বেলেগ বেলেগ কালেকশ্যনৰ এমাউণ্টটোক আমি মানিজ বুলি কৈছোঁ তাৰ উপৰিও হাইফিনেটেড নাউন্স ডাজ নট হেভ প্লুৰেল ফৰ্ম হাইফিনেটেড নাউন মানে যোনবোৰ নাউনত আমি হাইফেন ইউজ কৰি পেলাই লিখোঁ যেনে 100 ৰুপি তো তেওঁলোকৰ আমি প্লুৰেল ফৰ্ম নাপাওঁ যেনেকৈ হি গেভ মি 200 ৰুপি নোটছ এটাকে 200 ৰুপিজ নোটছ আমি নকওঁ 200 ৰুপি নোটছ হ'ব বা হি ষ্টেজ ইন 5-star hotels Some nouns are used in colloquial English in India, which is wrong as the word is literally translated from English to Hindi. আৰু কিছুমান মন কৰিবলগীয়া নাউনৰ কিছুমান কথা এইটো ইম্পৰ্টেণ্ট হয় যে আমি সাধাৰণতে আমাৰ ভাৰতত কিছুমান শব্দ ব্যৱহাৰ কৰোঁ যোনবোৰ শব্দ ইংলিছত চাবলৈ গ'লে শুদ্ধ যেন লাগে যদিও ফৰ্মেল ইংলিছত তেনেকুৱা শব্দবোৰ নাথাকে কিয়নো আমি সেই শব্দবোৰ হিন্দীৰ পৰা ডিৰেক্টলি ট্ৰান্সলেট কৰিছিলোঁ বা আমি কিছুমান ৱৰ্ড ইংলিছৰ পৰা হিন্দীলৈ ট্ৰান্সলেট কৰিছিলোঁ কলোকিয়েল ইংলিছ মানে সাধাৰণতে ইউজত থকা স্প'কেন ইংলিছত ভাৰতত ইউজ হোৱা হয় সেইখিনি ভুল হয় যেনেকৈ কাজিন ব্ৰাদাৰ কাজিন ছিষ্টাৰ এইটো ভুল হয় শুদ্ধ শব্দটো হ'ল অকল কাজিন আমি কাজিন ব্ৰাদাৰ বা কাজিন ছিষ্টাৰ ক'ব নালাগে বা পিক পকেটাৰ নাথাকে পিক পকেটহে হয় আচলতে ঠিক তেনেকৈ গুড নেম আমি সাধাৰণতে শুনা পাওঁ ক'ৰবাত হোৱাট ইজ আ গুড নেম বুলি কোৱা কিন্তু গুড নেম বুলি কোনো শব্দ নাই ইটছ অনলি নেম জাষ্ট লাইক দেট বেড ড্ৰিম কোনো শব্দ নাথাকে ফৰ্মেল ইংলিছ বা নেটিভ ইংলিছত একচুৱেল ৱৰ্ডটো হ'ল নাইট মেয়াৰ প্ৰাউডি ইটছ নট প্ৰাউডি ইটছ একচুৱেলি প্ৰাউড আৰু এটা ফ্ৰেজ ইউজ কৰা হয় একৰ্ডিং টু মি টু ভুল ইন মাই অপিনিয়ন ইজ দ্য কাৰেক্ট ফৰ্ম আৰু চিটাৰ বিৰাট কমন এটা ৱৰ্ড হয় চিটাৰো একচুৱেলি কোনো ৱৰ্ড নাথাকে ইটছ একচুৱেলি চিট তাৰ উপৰিও নাউন্স ছাচ এজ টিচাৰ্ছ ষ্টুডেণ্ট চাইল্ড ক্লাৰ্ক এডভকেট ৱৰ্কাৰ ৰাইটাৰ অথৰ লিডাৰ মিউজিচিয়ান দিজ আৰ অল কমন জেণ্ডাৰ নাউন্স মানে এইসকলৰ কোনো জেণ্ডাৰ নিৰ্ধাৰিত নহয় এওঁলোক হয়তো মেস্কুলিন বা ফেমিনিন হ'ব পাৰে They are used for both male and female. They are also called dual genders. Thus, his, he, him is used for such nouns. এটাকে এই যিখিনি নাউন্স যোনবোৰত আমি জেণ্ডাৰটো ধৰা পেলাব নোৱাৰোঁ তো তেওঁলোকৰ ক্ষেত্ৰত যদি আমি প্ৰনাউন ইউজ কৰিবলগীয়া হয় কোনোবা চেণ্টেঞ্চত তেতিয়াহ'লে আমি হিজ হি হিম যিটো মেস্কুলিন প্ৰনাউন সেইটো বাই ডিফল্ট ইউজ কৰা হয় এইটো এটা ইংলিছৰ এটা ফৰ্মেল এটা ৰেগুলেশ্যন হয় যিটো চলি আহিছে যে বাই ডিফল্ট মেস্কুলিন জেণ্ডাৰত ধৰা হয়
লাইক এভৰি লিডাৰ্ছ শ্বুড পাৰফৰ্ম হিজ ডিউটি এতিয়া হিজ যিহেতু মেস্কুলিনত ইউজ হয় দ্য লিডাৰ্ছ কিন্তু আমি মেস্কুলিনো পাম ফিমেলো পাম কিন্তু প্ৰনাউনটো ইউজ কৰোঁতে আমি চেণ্টেন্সত হিজহে ইউজ কৰিম ঠিক তেনেকৈ এ টিচাৰ শ্বুড প্ৰেক্টিছ হোৱাট হি প্ৰিচেছ এতিয়া আহক নাউনৰ জেণ্ডাৰ বিষয়ে অলপ ডিছকাছ কৰোঁ আমি স্কুলত আগতে প্ৰায় পঢ়ি আহিছিলোঁ এইখিনি কথা জাষ্ট এইটো ৰিভিজন পাৰ্পজত এবাৰ বুজোৱা হ'ব চ' নাউন জেণ্ডাৰ থাকে আপোনাৰ মেস্কুলিন জেণ্ডাৰ যোনটোৱে মেল জেণ্ডাৰটো ডিন'ট কৰে ফৰ এক্সাম্পল টাইগাৰ ফাদাৰ লায়ন এটচেট্ৰা feminine gender, which denotes female gender, like tigress, woman, lioness, mother, sister, goddess, etc. Common gender, which denotes both male and female, like child, baby, teacher, servant, student, cousin, infant, thief, neighbor. যিটো অলপ দেৰি আগতে আমি ডিছকাছ কৰিছিলোঁ ডুৱেল জেণ্ডাৰ বুলি ধৰা হয় বুলি চ' সেইখিনি কমন জেণ্ডাৰ আৰু নিউট্ৰেল জেণ্ডাৰ যোনটো নন লিভিং থিংছৰ ক্ষেত্ৰত ইউজ কৰা হয় ইট হেজ ন' জেণ্ডাৰ দেট ইজ নাইদাৰ মেল নৰ ফিমেল ফৰ এক্সাম্পল copy, book, room, paper, television, box, etc. এতিয়া আহক কিছুমান ৰুলছ আমি ডিছকাছ কৰোঁ যোনখিনি ৰুলছ আমি ইউজ কৰিম ছিংগুলাৰ নাউন্সটো প্লুৰেল কৰিবলৈ এইখিনিও আমি প্ৰায় পঢ়ি আহিছোঁ কিন্তু অকণ বিতংকৈ আমি ডিছকাছ কৰোঁ ফাৰ্ষ্ট ৰুলটো আহিছে জেনেৰেলি নাউন্স আৰ মেড প্লুৰেল বাই এডিং এছ এট দি এণ্ড অফ দ্য ৱৰ্ড হয় আমি যিকোনো কমন নাউনৰ বেকত এছ এড কৰি পেলাই আমি এইটো প্লুৰেল কৰোঁ যেনেকৈ বয় বয়জ গাৰ্ল গাৰ্লছ টেলিফোন টেলিফোনছ এটচেট্ৰা বাট some nouns which have s or double s, ch, sh, z or x at the end, their plural forms are made by adding es at the end. কিন্তু এটা কথা হ'ল যে আমি প্ৰত্যেকটো কমন নাউনৰ বেকত এছ ইউজ কৰি পেলাই প্লুৰেল কৰিব নোৱাৰিম কিছুমান ৱৰ্ড থাকিব যাৰ বেকত আমি এছৰ উপৰিও তাৰ আগত এটা ই এড কৰিব লাগিব ফৰ এক্সাম্পল বাছ আৰ মেড বাছেছ চাৰ্চ চাৰ্চেছ ছুইচ ছুইচেছ গ্লাছ গ্লাছেছ টেক্স টেক্সেছ এইখিনি আমি ইউজ কৰিছোঁ এইটো ক্ষেত্ৰত চাব পাৰোঁ যে বাছ এইটো এটা ৱৰ্ড যাৰ বেকত এটা এছ আছে চাৰ্চ যাৰ বেকত এটা চি এইচ আছে ঠিক তেনেকৈ টেক্স বেকত এটা এক্স আছে আৰু এই এক্সৰ থকাৰ বাবে যিহেতু আমি দেখা পাইছোঁ যে এইখিনি প্লুৰেল কৰিবলৈ আমি ই এছ ইউজ কৰিছোঁ এক্সেপশ্যনছ হ'ল ষ্টমাক ষ্টমাক যাৰ বেকত যদিও চি এইচ আছে আমি কিন্তু ই এছ ইউজ কৰা নাই জাষ্ট এছ ইউজ কৰিছোঁ এইটো এক্সেপশ্যন ঠিক তেনেকৈ চিলেবাছ চিলেবি হৈছে আই ইউজ কৰা হৈছে অক্স ইজ মেড অক্সি ৰেডিয়াছ ইজ মেড ৰেডি কথা হ'ল যে ইংলিছ লেংগুৱেজটোৱে হ'ল এনেকুৱা এটা ইৰেগুলাৰ গ্ৰামেটিকেল ৰুলছৰ এটা লেংগুৱেজ একচুৱেলি ইয়াৰ আপুনি নিয়মৰ কোনো ৰেগুলাৰিটি নাপায় ইটছ এ লেংগুৱেজ অফ ইৰেগুলাৰিটিজ চ' এই কথাখিনি আমি অকণমান কনচিডাৰ কৰি ৰখাটো দৰকাৰ Next, nouns that end in O and have a consonant preceding it are made plural by adding es. Like hero is made heroes, cargo, cargos, mosquito, mosquitoes, mango, mangoes, potato, potatoes. ইয়াত নিয়মটো লাগু হৈছে যে প্ৰত্যেকটো ৱৰ্ডৰ বেকত এটা O আছে হিৰো কাৰ্গো মস্কিটো মেংগো পটেটো তো O থকা ৱৰ্ডবোৰৰ আমি প্লুৰেল কৰিবলৈ হ'লে আমি es ব্যৱহাৰ কৰিম That's why heroes, cargos, mosquitoes, mangoes, potatoes. Exceptions. Dynamo, solo, piano, studio. এইকেইটা ৱৰ্ডতো O আছে কিন্তু এহেঁতক চেঞ্জ কৰোঁতে আমি es ব্যৱহাৰ কৰা নাই ডাইৰেক্ট s লগাইছোঁ so again this is showing us irregularity and these are exceptions এইখিনি অলপ মনত ৰখাটো দৰকাৰ ঠিক তেনেকৈ ratio is made ratios memento mementos photo photos and embro embros Rule number 4 is nouns ending with double vowel are made plural by adding s again. যোনখিনি ৱৰ্ডৰ বেকত দুটা ভাৱেল থাকে সেইখিনি আমি প্লুৰেল কৰিম জাষ্ট এটা s ইউজ কৰি পেলাই যেনেকৈ বি বিজ পোৰ্টফলিঅ পোৰ্টফলিঅ'জ ট্ৰী ট্ৰিজ ৰেডিঅ' ৰেডিঅ'জ জু জুজ Next rule is noun that end in y and have consonant preceding y are made plural by changing y into ies. অৰ্থাৎ যোনখিনি ৱৰ্ডৰ বেকত y থাকে আৰু সেই yটোৰ আগত এটা কনচনেণ্ট থাকিব সেইখিনি আমি প্লুৰেল কৰিবলৈ হ'লে yটো আঁতৰাই ies ইউজ কৰি পেলাই প্লুৰেল কৰিব লাগিব যেনে cry cries city cities country countries reply replies
Next is noun that end in y and have a vowel before y are made plural by adding s. কিন্তু আমি এটা কথা মনত ৰখাটো দৰকাৰ যে যদি যিকোনো এটা word common noun যদি y end হৈছে কিন্তু সেই y টোৰ আগত যদি এটা vowel আছে তেতিয়াহ'লে তাক plural কৰিবলৈ simply backত আমি s দিলে সেইটো plural হৈ যায় যেনেকৈ key keys way ways donkey donkeys valley valleys story stories. Next is noun that end in f or fe are made plural by changing that particular f or fe into ves. অৰ্থাৎ ৱৰ্ডটোৰ পিছত যদি f বা fe লাগি আছে তেনেহ'লে সেই fৰ জেগাত বা feৰ জেগাত আমি ves লগাই পেলাই সেই ৱৰ্ডটোক প্লুৰেল কৰিম যেনেকৈ calf calves wolf wolves wife wives leaf leaves knife knives. Next is compound nouns are made plural by adding s to the main word. এইটো এটা মন কৰিবলগীয়া এটা ৰুল যেনেকৈ brother in law আমি যদি প্লুৰেল কৰোঁ তেতিয়া হ'ব brothers in law. অৰ্থাৎ এইটো এটা কম্পাউণ্ড নাউন হয় brother in law জোঁৱাইক বা ভিনীয়েক এই ৱৰ্ডটোক যদি প্লুৰেল কৰিবলগীয়া হয় তেতিয়াহ'লে ইয়াত যিটো মেইন ৱৰ্ড হয় অৰ্থাৎ ব্ৰাদাৰ সেইটোক আমি প্লুৰেল কৰি দিলে ই হৈ পৰে কম্পাউণ্ড নাউনৰ প্লুৰেল ফৰ্মটো ঠিক তেনেকৈ বেডৰুম বেডৰুমছ ইয়াত আমি চাব পাৰোঁ যে মেইন ৱৰ্ডটো ৰুম হে ইটছ নট বেড এটাকে ইয়াক প্লুৰেল কৰিবলৈ আমি ৰুমৰ বেকত এছ লগাইছোঁ ঠিক তেনেকৈ কমাণ্ডাৰ ইন চিফ ইজ একচুৱেলি প্লুৰেল ফৰ্ম কমাণ্ডাৰ্ছ ইন চিফ. এক্সেপশ্যনছ কিছুমান নাউনত যদি আমি প্লুৰেল কৰিবলগীয়া হয় তেতিয়াহ'লে ভিতৰৰ ভাৱেলটো আমি চেঞ্জ কৰি দিম যেনেকৈ মেন ইনাৰ ভাৱেলটো আছিলে এ সি হৈ পৰিল ই ঠিক তেনেকৈ মাউচ ইনাৰ ভাৱেল আছিলে অ' ইউ আৰু তাক আমি কৰি পেলালোঁ আই অ'এছিছ এছ আই এছৰ জেগাত আমি এছ ই এছ লিখিলোঁ ফুড হেজ বিকাম ফিট টুথ হেজ বিকাম টিথ এইখিনি এক্সেপশ্যনছ কোনো ৰুলৰ জৰিয়তে চেঞ্জ নহয় এটাকে এনেকুৱা ধৰণৰ ৱৰ্ডৰ বিষয়ে আমি জানিবলৈ হ'লে এওঁলোকক মুখস্থ কৰি থোৱাটোৱে একমাত্ৰ উপায়. Again, this shows that English is actually a language of irregularities. এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব খোজোঁ যে আমাৰ যিটো অফিচিয়েল এপ এডুষ্টেশ্যন সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব নহ'লে আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে যাৰ জৰিয়তে আপোনালোকে কৰ্চৰ লিংক বা এপ্লিকেশ্যনৰ লিংকটো চাব পাৰিব. এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকে বিভিন্ন ধৰণৰ কৰ্চসমূহ এভেইলেবল পাব যেনে ADRE APSc CSAT CTET হওক আছাম পুলিচ হওক নেট বেংকিং বা মক টেষ্ট হওক বা বিভিন্ন ই বুকছ বা ৰেকৰ্ডেড ভিডিঅ'ছখিনি আপোনালোকে এই কণ্টেণ্ট লিষ্টৰ থ্ৰুৱেদি আপোনালোকে চাব পাৰিব. এই ফাইলছখিনি আপোনালোকে চেক কৰি চাব পাৰে দুই এটা তাতে আপোনালোকে ফ্ৰী কণ্টেণ্টটো পাব ফ্ৰী কণ্টেণ্টখিনি চেক কৰি যদি আপোনালোকে ভাবে যে এই কৰ্চসমূহ আপোনালোকে ল'ব বিচাৰিছে তেনেহ'লে আপোনালোকে অ'ভাৰভিউত যদি যায় অ'ভাৰভিউত গৈ পেলাই আপোনালোকে এনৰোল কৰিব পাৰিব. যদি এই অ'ভাৰভিউ লিষ্টখন লাষ্টৰ ফালে যায় স্ক্ৰল ডাউন কৰিলে আপোনালোকে কুপন কোড পেনেল এটা পাব য'ত আপোনালোকে আশুতোষ 20 মোৰ নামত এই কোডটো পুট কৰিলে 20% ডিছকাউণ্ট পাব. ইনিচিয়েলি এই কোৰ্চটোত 50% ডিছকাউণ্ট দি থোৱা আছিলে বাট এই কোডটো দিলে আৰু এডিশ্যনেল 20% ডিছকাউণ্ট দিয়া হ'ব. তাৰপিছত আপোনালোকে বাই নাও কৰিলে আপোনালোকৰ ফোন নম্বৰ ইমেইল ID বা দৰকাৰী এই ডিটেইলছসমূহ দিব তাৰপিছতে এটা OTP ভেৰিফিকেশ্যন কৰিব লাগিব এই OTPটো আপোনালোকে SMS-ৰ থ্ৰুৱেদি পাব আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো এক্সেছ কৰিব পাৰিব. তাৰপিছতে আপোনালোকে দেখা পাব পে'মেণ্ট গেটৱে এটা খোল খাব আৰু পে'মেণ্ট গেটৱে আপোনালোকে কাৰ্ড পে'মেণ্ট বা যিকোনো এপৰ থ্ৰুৱেদি বা জিপে' হওক তাৰ থ্ৰুৱেদি পে' কৰিব পাৰিব আৰু পে' কৰাৰ পিছত যিটো পে'মেণ্ট হয় সেই পে'মেণ্টৰ স্ক্ৰীনশ্বটটো এই দিয়া নম্বৰটোত 8404096953 এটা স্ক্ৰীনশ্বট পঠিয়াব. স্ক্ৰীনশ্বটটো পঠিওৱাৰ পিছত আপোনালোকে এপটোৰ এক্সেছ পাব. আপোনালোকে যদি এপটো ইনষ্টল কৰি থৈছে তেতিয়াহ'লে সেই এপটো এটা মোবাইল ভেৰিফিকেশ্যনৰ থ্ৰুৱেদি য'ত এটা OTP দৰকাৰ হ'ব সেইটো দি পেলাই এই প্ৰথম ইণ্টাৰফেচটোত আপোনালোকে হোম ক্লিক কৰিব পাৰিব. তাৰপিছত প্ৰফাইলত ক্লিক কৰিলে আপোনালোকে দেখা পাব যে আপোনালোকৰ এনৰোল্ড কৰ্চসমূহ ইয়াত ভিজিবল হৈ আছে. ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ মক টেষ্ট হওক ৰেকৰ্ডেড ভিডিঅ'জ হওক বাকী সকলো ধৰণৰ ছাৰ্ভিচৰ ভিডিঅ'জ বা পেকেজখিনি ইয়াতে এক্সেছ কৰিব পাৰিব. যিসকলে এই আমাৰ এডুষ্টেশ্যনক ৱেবছাইটৰ থ্ৰুৱেদি এক্সেছ কৰিব বিচাৰিছে তেওঁলোকে আমি দিয়া নম্বৰটো য'ত আপোনালোকে স্ক্ৰীনশ্বট পঠিয়াইছিলে সেই নম্বৰৰ জৰিয়তে আপোনালোকক সুবিধা দিয়া হ'ব কিদৰে আপোনালোকে ৱেবছাইটত PC থ্ৰুৱেদি এডুষ্টেশ্যনক এক্সেছ কৰিব পাৰিব.
আশা কৰোঁ আমাৰ এই গোটেই প্ৰচিডিউৰখিনি আপোনালোকৰ কাৰণে যথেষ্ট সুবিধাজনক হ'ব। ধন্যবাদ।